এয়া গাইছ আপোনালোকে দেখিছেনে আমি গোটেই চাংখিনি তলে তলে এনেকৈ হাল বাই দিলোঁ অকল আমি ভেটি যিডোখৰত মাৰিম সেইডোখৰতে হাল বাইছোঁ বাকীখিনি হাল বোৱা নাই যিহেতুকে বহুত বছৰ হ'ল আমি এইবোৰ হাল নেবাই এনেকৈ চাঙৰ খেতি কৰি থকা আছে সেইকাৰণে মাটিবোৰ বহুত বেছি টান হৈ আছে এতিয়া বৰষুণ চৰষুণো নাই সেইবাবে এতিয়া সেইখিনি অকল লিকেলিকে এনেকৈ হাল বাই দিছোঁ তাৰপিছত এনেকৈ ভেঁটি তুলি দিছোঁ সৰু সৰুকৈ আৰু তাতে আমি তি তিতাকেলে পুলিবোৰ লগাই মেলি দিম এতিয়া আৰু গৰম আহিব লাহেকৈ পুলিবোৰ এতিয়া সুন্দৰ হৈ ল'ব আৰু বৰষুণ চৰষুণ টাব তাৰমানে যেতিয়া আমি পুলি লগাম আৰু পুলি লগোৱা দুই তিনিদিনৰ পিছতে মেচিনে পানী দি দিম তাৰপিছত বা লাহেকৈ ফাগুন মাহত এতিয়া বৰষুণ আহিবই বৰষুণ চাগুন আহিলে পুলি ধুনীয়া হ'ব তেতিয়া কাম চাম কৰি মেলি আৰু অলপ বহি লৈছোঁ বাৰীৰ ভিতৰতে মানে অকণমান দেৰি আৰু লাগিম কাম তাৰপিছত ঘৰলৈ যাম আৰু বাকী ঘৰত কামটো বহুতখিনি কাম ওলায় কোনোবাই গম পায় ঘৰত আকৌ কাম চাম কৰি মেলি নেক্সট টাইম মানে পিছ টাইম আহিম আকৌ বেঙেনা পুলি লগাবলৈ বাৰীত অকল আমাৰ মানে বাৰীত কাম লাগি থকা হয় মানে বাৰীত আমি এদিনো নোহোৱাকৈ বা এদিনো কাম নলগাকৈ নাথাকোঁ বাৰীত প্ৰায় কাম এনি টাইম লাগি থকাই হয় ত' উপায় নাই লাগিলেহে বস্তুবোৰ লগোৱাব লগাব পৰা হ'ব বা কামবোৰ কৰি শেষ হ'ব কিন্তু এনি টাইম কাম লাগি থকা সেয়া এতিয়া অকণমান জিৰণি লৈ লৈছোঁ তাৰপিছত আকৌ লাগিম কাম এনেকৈ এছিয়া দেখিছোঁ আপোনালোকে এইখিনি আমাৰ বেঙেনা পুলি হয় আৰু এইখিনি বেঙেনা পুলি আমাৰ লগাব হৈছেগৈ আৰু এইখিনি ঠাণ্ডা দিনত বুলি অকণমান পুলিবোৰ ৰখি আছে আৰু গৰম দিন হ'ল ইমান দিনাই লগাই শেষ হ'ল সেইটো আৰু এতিয়া পুলি আমাৰ লগাব হৈছেগৈ আৰু বেঙেনা বাৰ মাহৰ বেঙেনা বে বাৰমহীয়া বেঙেনা হয় আৰু হাইব্ৰিড গুটি হয় আৰু সেইখিনি আমি ইয়াত ডেৰ বিঘামানলৈ গুটি পুলি পচাই থৈ দিয়া আছে আমি সেইখিনি ডাইৰেক্ট মাটিতে দিয়ে পচোৱা হয় আৰু এই ঠোঙাটো দি পচাই মেলি ল'ব পাৰে কিন্তু আমি ঠোঙাত নহয় ডাইৰেক্ট মাটিতে এনেকৈ পচাই লোৱা আছিলে এইফালে আছে আগত আছে অলপ আগলৈ আছে তাতো সেইফালে তাত আমি পচাই দিয়া হৈছে এইখিনি লগাম আৰু দুই তিনিদিনৰ ভিতৰত আমি পুলি লগাই শেষ কৰিব লাগিব যিহেতুকে বাৰিষালৈ পুলি লগোৱা টাইম বাঢ়ি গ'ল সেইকাৰণে আমি গোটেই সেইখিনি পুলি ওলাই মেলি আৰু তিনি চাৰিদিনৰ ভিতৰত ধুনীয়াকৈ লগাম এইবোৰ বেঙেনা হয় এইবোৰত হাইব্ৰিড গুটি বেঙেনা হয় এয়া দেখিছোঁ আপোনালোকে এইখিনি এনেকুৱা বেঙেনা হ'ব এইখিনি ঠাণ্ডা দিনৰ কাৰণে অকণমান বেঙেনাবোৰ সৰু হৈছে কিন্তু গৰম দিনৰ কাৰণে অলপ বেঙেনাবোৰ ডাঙৰ হয় আৰু প্ৰডাকশ্যন বেছি হয় দেখিছোঁ আপোনালোকে এইখিনি এনেকুৱা বেঙেনা হয় আমাৰ এইখিনি পুলি পচোৱাখিনি মানে গাইজ এতিয়া যিহেতুকে আমাৰ গুটি যিখিনি ডিছপজেল গিলাচত দিয়া হৈছিলে আৰু গুটিখিনি এতিয়া ফুটিছে আৰু আৰু দুই তিনিদিনৰ ভিতৰত বা চাৰিদিনৰ ভিতৰত আমি পুলিবোৰ ধুনীয়াকৈ ৰুব পৰা হৈ যাব আৰু গিলাচৰ পৰা ফুটি চোৱাৰ পিছত বেছি টাইম নালাগে ৰুবলৈ পটাপট ডাঙৰ হৈ যায় এতিয়া গুটিবোৰ লিখিছেনে আপোনালোকে এইবোৰ নাট এইবোৰ গুটি ফুটিছে এইবোৰ এইবোৰ জিকা হয় আমাৰ এই কেৰেলাও আছে মাজত এনেকৈ জিকা এইবোৰ নিকিছেনে আপোনালোকে এতিয়া এইবোৰ ইয়াত গুটি আমাৰ ফুটিলে আৰু খুব চাৰি পাঁচদিনৰ ভিতৰত মানে আমি ধুনীয়াকৈ মানে চাঙৰ তল কিনে ৰুই দিব পৰা হ'ব এতিয়া এইখিনি আমি ৰাতিপুৱা ৰাতিপুৱাই পানী দি থ'বলগীয়া হয় পুলিখন তাৰপিছত এনেকৈ গুটি ফুটি আহিছে আৰু সেয়া দেখিছে এতিয়া আমি আৰু এইবোৰ ধুনীয়াকৈ ৰুই দিব লাগিব আৰু আমাৰ চাং তলত যিবোৰ ৰুবলগীয়া জেগা হয় আৰু সেই জেগাখনো আমি হাল চাল বাই মেলি অলৰেডি ঠিক কৰি লৈছোঁ আৰু কল পুলিটো হাত পানী ধুই দি আমি ৰুই দিলে হৈ যাব সেয়া ধুমাধুম এতিয়া লাগি আছোঁ কাম এতিয়া আমি বাৰিষা ছিজনলৈ আকৌ নতুন নতুন শাক লগাবলৈ আমি য'ত এতিয়া লগাব লাগিব তেতিয়াহ'লে তাৰমানে আমি বাৰিষা ছিজনলৈ আকৌ শাক বিকি ছিঙিব পৰা হ'ব সেয়া এতিয়া ধুমুধ কাম কৰি আছোঁ আৰু এইফালে আকৌ গিলাচ লৈ আহিছোঁ আমি গিলাচত গুটি ভৰাই আছোঁ মানে অলপ গুটি কম পুলি কম হৈ যাব বুলি আকৌ মানে নতুনকৈ জিকা গুটি অলপ ভৰাই লৈছোঁ তাৰপিছত কেৰেলা অলপ আকৌ ভৰা মানে আকৌ এপাকে এপাকে আমি গুটি বেছিকৈ আনি আনি গুটিখন আকৌ গিলাচত ভৰাইছোঁ এয়া গিলাচ গিলাচ লৈ আহিছোঁ গ'লে গিলাচত প্ৰায় ধুনীয়াকৈ ভৰাই ল'ম আমাৰ এতিয়া আজি পঞ্চাছটামান ভাবলৈ আছে গুটি সেয়াও ধুনীয়া গোটেই ভৰাই ল'ম এইয়া মানে গাইছে আপোনালোকে দেখিছে নহয় এতিয়া আমাৰ সেইবোৰ গুটি গিলাচত যিবোৰ আমি ডেৰটো গজাই ফুটাইখিনি ভৰাইছিলোঁ আৰু সেইখিনি এতিয়া সুন্দৰকৈ ফুটি আহিছে এয়া দেখিছে আপোনালোকে ঘোণাত এনেকৈ মানে যদি গুটি ফুটোৱা হয় একদম পূৰা গেৰাণ্টি হৈ যায় মানে গুটিটো উলাব বুলি আৰু ইয়াতো আছে আমাৰ এনেকৈ এইখিনি সেইটো আমাৰ কেৰেলা গুটি এনেকুৱা ঠে ঠেতি আছে আপোনালোকে দেখিছেনে সেইখিনি ইয়াত এইফালে আগলেও আছে তাতো আমাৰ ফুটিছে গুটি আৰু দুই তিনিদিনৰ ভিতৰত আমি পুলিবোৰ সুন্দৰকৈ লগাব পৰা হ'ব তলিত আমি যোৱাকালি যিখিনি কেৰেলা চাং আমাৰ আৰু সেই চাংখিনিত তলিবোৰ হাল বাই থৈ গৈছিলোঁ হ'ল ট্ৰেক্টৰ দেখিছে নহয় সেই তলিবোৰ আমি চব চাফা কৰি লৈছোঁ এতিয়া চাফা কৰি কিনে এতিয়া হাল বাই লৈছোঁ হাল বাই কিনে এইবোৰ তাৰমানে ইয়াত পুলি লগাব লাগিব মেচিনে পানী দি দিম লগোৱাৰ আগে আগে তাৰপিছত ধুনীয়াকৈ পুলিখিনি লগাই যাব লাগিব আৰু এতিয়া আমি এইখন ভেটিটো হাত তুলি ল'ব লাগিব যেতিয়া পানী দিব অলপ সুবিধা হ'ব আৰু ভেটি চেটি এতিয়া তুলি মাৰোঁ এতিয়া হাল চাল বাই থৈ গৈছোঁ সেই দেখিছেনে অকল আমি এনেকৈ যিটো ভেটি টানিম আমি সেই ভেটিয়ে ভেটিয়ে এতিয়া হাল বাই লৈছোঁ সেইখিনি এতিয়া এনেকৈ ভেটি টানি মেলি গৈ থাকিম ভাত কেৰেলা ধুনীয়াকৈ পুলি বজাব পৰা হ'ব সেয়া এতিয়া কাম লাগি আছে এয়া ভেটি চপোৱা কামত ভেটিখিনি আমি ফাই মেলি থৈ যাম যিমানখিনি পাৰোঁ আকৌ ছেকেণ্ড টাইম আহিম আকৌ চপাব লাগিব কেৰেলা মানে গাইছে ইয়াত আপোনালোকে দেখিছে নহয় এতিয়া আমি এইখিনি কেৰেলা আমি এটা ভেঁটি তুলি আছোঁ ভেঁটিটোৰ ওপৰত আমি ধুনীয়াকৈ মানে কেৰেলা তুলি লগাব পাৰোঁ লগাই দিম আৰু লগোৱাৰ লগে লগে পানী দিব লাগিব সেইবাবে ভেটিটো তুলি ল'বলগীয়া হয় এতিয়া ভেটি আৰু তোলা কাম কৰি আছোঁ আপোনালোকে দেখিছোঁ মানে কৈ আছে আমাৰ যিটো আগতে আমি লগাইছিলোঁ কেৰেলা আৰু সেই কেৰেলা লগোৱা পুৰণি ভেটিবোৰ আমি মানে ট্ৰেক্টৰে হাল বাই মেলি দিছোঁ আৰু হাল বাই মেলি আকৌ মানে ভেটি তুলি দিওঁ ইয়াত দেখিছেনে আপোনালোকে এইটো আমি ভেটিটো হাত তেনেকৈ আমি হাল বাই লৈছোঁ যিখিনি পুৰণি ভেটি আছে আমি ভাঙি দিছোঁ মানে ভাঙি মেলি আকৌ নতুনকৈ এতিয়া ভেটি তুলি দিছোঁ সেয়ে ওপৰতে তুলিছোঁ মাটিখিনি এটা ভেটি ভাঙি মেলি আৰু ধুনীয়াকৈ এতিয়া মাটি ভেটি তুলি দিছোঁ ইয়াতে আমি পুলি লগাম ইমান ডাঙৰকৈ ভেঁটি তোলা নাই এটা হিচাপত আমি এনেকৈ তুলি দিছোঁ পুলিকেইটা লগাই মেলি আকৌ মাটিৰ চাটি চভাব পৰাকৈ এটা ভেটিটো লৈছোঁ সেইটো আপোনালোকে এইখিনিত আমি মানে এনেকৈ যদি ভেটিটো তুলি লোৱা হয় আৰু তেতিয়া মানে পানী দিব অকণমান সুবিধা হয় সেইবাবে আমি ভেটিটো তুলি মেলি লৈছোঁ যিহেতু বৰষুণ নাই মেচিনে পানী দিব লাগিব সেইবাবে আৰু ভেটিক চেটি তুলি মেলি ৰুবলগীয়া হয় যিকোনো পুলি ৰুলে খৰালি ছিজনত চাই তোমাৰো এতিয়া কামখিনি লাগি লওঁ আৰু আপোনালোকে চাব ভিডিঅ'খন মৰম চেনেল দিব বুলি আশা কৰিলোঁ আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লাইক কৰিব কমেণ্ট কৰিব যিকেইজনে নতুন নতুনকৈ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰি আগলৈ আপোনালোকক এনেকুৱা ভিডিঅ' মই দেখাই যাবলৈ চেষ্টা কৰিম আৰু চাই থাকোঁ আগলৈ ভিডিঅ' মানে গাই যে ভাই মই আজি আকৌ এতিয়া ৰাতিপুৱা আহিলোঁ আমাক কেৰেলা পুলি অলপ লগাই থৈ যাওঁ বুলি আজি এই পঞ্চাছটা এশটা কৃপাও লগাম আৰু এতিয়া কেৰেলাখিনি এইফালে গোবৰ চোবৰ দি আমি লৈছোঁ আৰু খুলি খান্দি মেলি দেখোন দেখিছেনে আপোনালোকে এনেকৈ খুলি খান্দি খানি গৈছোঁ দিয়া মানে আমি এনেকৈ খুলি খান্দিখিনি গোবৰ দি গৈছোঁ তলতো আৰু এইফালে আমি তাৰ ৰুইছোঁ এটা দুটা ঢেঙুনহাত টেঙুনহাত আমি পানী চানী নিদিয়াকৈ ৰুই আছোঁ পানী এনেই অকল যিবোৰ আমি গাঁতটো খান্দি লৈছোঁ তাতহে পানী দি দিছোঁ বাকী আমি সেনেকৈ মেচিনে দিয়া নাই আজি মেচিনে পানী দি দিম এয়া দেখিছেনে এইখিনি কেৰেলা হয় ৰ'লে ভাই বহি আছে সেইটো এক্সপেয়াৰ লৈ আনিছোঁ আৰু হেৰি ধুমাহ ধুম এতিয়া পুলিকেইটা ৰুই লওঁ ইমান দেৰি লাগে আজি বেছি পঞ্চাছ এশটা কিবা এটা ৰুম অহাকালিলৈ ভালকৈ ৰুই মাওঁ আজি যিহেতু এতিয়া সময় নাই সেইকেইটা যিকেইটা পাওঁ ৰুই লওঁ এতিয়া আমাৰ কেৰেলা পুলিখিনি আমাৰ বেছি বয়স হোৱা নাই ইয়াত দেখিছেনে দেখোন আমি ডিছপ'জেল গিলাচত পচোৱা আছিলে পুলি বনাওঁ এতিয়া ৰুব পৰা হৈ গ'ল আৰু এতিয়া ৰুম বৰষুণ চৰষুণ লাগিছিলে কিন্তু বৰষুণ নাই মিচিঙি আজি পানী দি মেলি কাইলৈহে ৰুবলোঁ কেৰেলা পুলি মানে গাইছে এনেকৈ কৰি আমি লাইনটো একদম এটা লাইন ৰুই আহিলোঁ সেয়াৰ পৰা পঞ্চাছ ষাঠিটামান পুলি ৰুৱা হ'ল বাকী ৰুবলৈ আছে আমাৰ আজি মেচিনে পানী দি দিব লাগিব নহ'লে অকণমান ৰুবলৈ বেয়া হৈছে আৰু সেইবাবে পানী চানী দি মেলি অহাকালিলেহে পৰাহে আকৌ পুলি লগাম তিতাকেৰেলা মানে নহ'লে একদম মাটি শুকাই একদম চোণৰ দৰে চাই গৈছে সেইখিনি লগালোঁ তেতিয়া পানী চানী দি মেলি সেই লগাব পৰা হ'ব নহ'লে হয়তো পুলি মৰি যোৱা চান্স হ্যাঁ এটা এফে গোবর সব আনি মেলি আর ধুয়াক পুলি লগাই লাই লাই আসলে মানে গাইজ আমি যাকি কেলা পুলি রুইছিল যাকালি খুব আমি পুলি পুলিহে রুব পাইলো যেহেতুকে আমি আক বেগাত যাবলিয়া হল আর সেখানে আজি ষাঠিটা পুলি এলে নহলগে রুই গলো আজি আকাগুলো এটা আমি কেলা গুটি খিনি পুলিখিনুঁ বলি আর পানিও আমার যোগাকালি দিয়া নহল আর আজি পানিও দিন কেলা পুলি রাখার পানি দিন এতিয়া পুলিখিনি ৰুই লওঁ বুলি ভাবিলোঁ ৰাতিপুৱা এতিয়া আহিলোঁ আৰু এতিয়া সময় আঠটামান বাজি গ'ল আৰু পুলিখিনি লগাই লওঁ আজি যিমানখিনি লগাব পাৰোঁ আৰু আজিও নটা আঠটা নটামান বজালৈহে লগাব পাৰিম আৰু নটা দহটামানলৈকে তাৰপিছত আকৌ আমাৰ পানী দিয়া কাম কৰিব লাগিব আকৌ চব্জিও ছিঙিব লাগিব যিহেতুকে আজি শনিবাৰ বহাগলৈ দেওবাৰ বজাৰলৈ নিব লাগিব আৰু এতিয়া কেৰেলা পুলি আপুনি এনেকৈ উঠাই উঠাই আনি আছোঁ আমাৰ কেৰেলা পুলিখিনি সেইফালে অলপ হেৰিয়তে আছে আগত তাৰপৰা আমি আনি আহি ৰুব লাগিব আৰু এইফালে আমাৰ গোবৰ দুটা জোলাত তেনেকুৱা পাতৰ বেগত আমাৰ নেটত মানে গোবৰ আনি লৈছোঁ তাৰপৰা গোবৰ দি দি আমি এইফালে তুলি ৰুই গৈছোঁ তাৰ এতিয়া বলিখিনি ৰুই লওঁ ধোঁৱা ধুওঁ আৰু কিমানখিনি ৰুব পাৰোঁ ৰুম ইয়াত এখন চাঙত আছে এনেকৈ ৰুবলৈ দীঘলকৈ আৰু এইফালে এখন আছে চাং এনেকৈ তাৰ আগলৈ চাং এখন আছে আমি কেৰেলা লগাবলৈ তাৰ আগলৈ এখন আছে আকৌ জাতিলাও জিকা ভোল সেইবোৰ লগাবলৈ এখন চাং আকৌ আমি ষ্টাৰ্ট থৈ দিছোঁ সেইখিনি তিত লগাম সেইখিনি লগাব বাকী আছে এইখিনি কেৰেলা পুলি দেখিছে আপোনালোকে সেইখিনি আমাৰ ডিছপজেল গিলাচত দি লোৱা হৈছিলে যিহেতুকে এতিয়া ঠাণ্ডাৰ ছিজন আৰু এই ঠাণ্ডা বতৰত মানে গুটি ফুটাবলৈ অকণমান অসুবিধা হয় সেইকাৰণে আমি এনেকৈ ডিচপজেল গিলাচত ধুনীয়াকৈ এতিয়া পুলিবোৰ ঠকুৱাই মেলি লৈছোঁ মানে গাই যেতিয়া আমি ইয়াত পুলি লৈছোঁ একদম পূৰা হাত চাত লেতেৰা হৈ আছে সেইফালে পুলি আনিবলৈ কেৰেলাই হয় আমাৰ পুলি আগতে পচাই দিয়া আৰু এতিয়া এইফালে আমি পুলিটোত গোবৰ দি দি পূৰা ৰুই আছোঁ এতিয়া মানে পুলিটো পানী নাখাবলৈ কাৰণে আৰু গোবৰ দি দিছোঁ তাৰমানে গোবৰ দি ৰুলে পুলিটো অলপ ষ্ট্ৰং হয় মাটিটোত যিহেতু খোলা হৈ থাকে এতিয়া এইখিনি পুলি আনিছে পুলিখিনি বৰ বেছি ডাঙৰ হোৱা নাই আৰু আমাৰ কচুও বেছিদিন হোৱা নাই এতিয়া আমি এনেই ডিছপজেল গিলাচত বহাই থৈছোঁ ইয়াৰ পৰা পুলিকেইটা উলিয়াই উলিয়াই এতিয়া ৰুই আছোঁ আমি যোৱাকালিৰ পৰা ৰুইছোঁ ডেৰশমান পুলি ৰুৱা হৈছোঁ আৰু আৰু অকণ চাঙৰ ধৰ শেষ খোৱাই নাই যদি আমি পানী দিব নাপালোঁ যোৱাকালি আমি পানী দিম দিলোঁ আজি পানী চানী দি মেলি ৰুম যিটোকে পানী মাটি শুকান হৈছে ৰুবলৈ বেয়া হৈছে পানী দিওঁ পুলিখিনি ৰুবলৈ ভাল হ'ব আৰু পানী দি যদি ওলোৱা হয় তেতিয়া মৰা কোনো চাৰ্জ নাথাকোঁ তেতিয়া কেনেকৈ হ'লেও উৰুইছোঁ আৰু পুলিখন খাই মেলি আহিম কাপোৰ